ৰাজ্যত এতিয়া অব্যাহত আছে গৰুৰ বৃহৎ চিণ্ডিকেট। হোজাই, নগাঁও, মৰিগাঁও জিলাৰ পৰা বাংলাদেশলৈ সৰবৰাহ হৈ আছে ট্ৰাকে ট্ৰাকে গৰু। শেহতীয়াকৈ নগাঁও আৰক্ষী অধীক্ষকৰ নেতৃত্বত কঠোৰ হৈছে নগাঁও আৰক্ষী, কিন্তু একাংশ আৰক্ষীয়ে এতিয়াও এৰিব পৰা নাই ধনৰ মোহ। ৰাজ্যত গৰুৰ বৃহৎ চিণ্ডিকেট। হোজাই, নগাঁও, মৰিগাঁও জিলাৰ পৰা বাংলাদেশলৈ সৰবৰাহ ট্ৰাকে ট্ৰাকে গৰু। হোজাই, নগাঁও, মৰিগাঁও জিলাত ব্যাপকভাৱে বৃদ্ধি পোৱা গৰু চিণ্ডিকেটক লৈ আন দুখন জিলাৰ আৰক্ষীতকৈ অধিক কঠোৰ হৈছে নগাঁও আৰক্ষী। গৰু চিণ্ডিকেটৰ বিৰুদ্ধে ধাৰাবাহিক বাতৰি সম্প্ৰচাৰ কৰাৰ পাছতো মৰিগাঁও আৰক্ষীৰ অকণো গা লৰা নাই। অৱশ্যে হোজাই জিলাত কিন্তু গৰুৰে চিণ্ডিকেট পূৰ্বতকৈ কিছু কমা পৰিলক্ষিত হৈছিল। শেহতীয়াকৈ নগাঁও জিলাৰ নৱনিযুক্ত আৰক্ষী অধীক্ষক অভিজিৎ গৌৰৱে দায়িত্ব লৈয়ে কঠোৰ স্থিতি লৈছিলে গৰু চিণ্ডিকেটৰ বিৰুদ্ধে। সোমবাৰে নিশা পুনৰ নগাঁও চহৰৰ বৰঘাটত নগাঁও আৰক্ষীয়ে অভিযান চলাই এখন চোৰাং গৰু ভৰ্তি ট্ৰাক জব্দ কৰিবলৈ সক্ষম হয়। অস্ত্ৰ শস্ত্ৰৰে সুসজ্জিত আৰক্ষীৰ বেষ্টনীৰ মাজেদিয়েই ট্ৰাক চালকজনে পলায়ন কৰে। পলায়নৰ কিছু মুহূৰ্তৰ পূৰ্বে অৱশ্যে চালকজনৰ মুখাৱয়ব বন্দী হৈছিল আছাম টক্সৰ কেমেৰাত। গৰু ক'ৰ পৰা আনিছে? গেৰুৱাত কাৰ গাড়ী? গাড়ীখনতো হেৰি তাৰে তাৰ মানুহজনৰ নামটো কি? মানুহজনৰ নাম আপোনাৰ জিয়াৰুল। জিয়াৰুলৰ গাড়ী কিমান আছে? গৰু কিমান আছে? বিশটামান আছে। বিশটামান আছে। নগাঁও আৰক্ষী অধীক্ষকৰ কঠোৰ স্থিতিৰ পিছতো নগাঁও বৰঘাট হৈ কেনেদৰে পাৰ হৈ আছে চোৰাং গৰু ভৰ্তি ট্ৰাক? কোনে কোনে তলৰ পৰ্যায়ৰ আৰক্ষী বিষয়াক মেনেজ কৰি এতিয়াও চলাই আছে চিণ্ডিকেট? নগাঁও জিলাত চোৰাং গৰু ভৰ্তি ট্ৰাকসমূহ জব্দ কৰা অভিযানৰ নেতৃত্ব লৈছে নৱনিযুক্ত আৰক্ষী অধীক্ষকৰ নিৰ্দেশত জিলাখনৰ অতিৰিক্ত আৰক্ষী অধীক্ষকজনে। আমি পূৰ্বৰ প্ৰতিবেদনতো আপোনালোকক জনাইছিলোঁ, জিলাখনৰে এজন শীৰ্ষ বিষয়াই পূৰ্বে গোপন নিৰ্দেশত এইজন অতিৰিক্ত আৰক্ষী অধীক্ষকক নিষ্ক্ৰিয় কৰি ৰখাৰ অভিযোগ আছিল। কিন্তু এতিয়া নিষ্ক্ৰিয় হৈ থকা অতিৰিক্ত আৰক্ষী অধীক্ষকগৰাকীৰ গৰু চিণ্ডিকেটৰ বিৰুদ্ধে চলোৱা এনে অভিযানত টোপনি ধৰিছে চিণ্ডিকেট কাণ্ডাৰীৰ। কিন্তু প্ৰশ্ন হয়, নগাঁও আৰক্ষীৰ ইমান কঠোৰ স্থিতিৰ পিছতো চামগুৰি, খাটোৱাল আৰু ৰূপহী আৰক্ষী থানা এলেকাত নিশা কেনেদৰে ট্ৰাকত লুট কৰা হয় চোৰাং গৰু? সংশ্লিষ্ট আৰক্ষী থানাৰ বিষয়াসকল কিন্তু সন্দেহৰ ঊৰ্ধত নহয়, যাৰ বাবে অৱশ্যে এই থানাৰ ভাৰপ্ৰাপ্ত বিষয়াসকলক বদলি কৰাৰ চিন্তা চৰ্চা চলি থকা বুলি আৰক্ষী মহলৰ মাজতেই বুবু বাবা চলিছে। নগাঁৱৰ পৰা মিথুমুগ্ধ গোহাঁই, ৰিপৰ্ট, আছাম টক্স।